এগৰাকী মহিলাক খেদি খেদি কুঠাৰেৰে খপিয়াই হত্যা। ডাইনী অন্ধবিশ্বাসৰ চৰম পৰিণতি। পানেৰী থানাত আত্মসমৰ্পণ চাৰি হত্যাকাৰী। এসপ্তাহত দুগৰাকী মহিলাক নিৰ্মম হত্যা। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা গুফৰাই পুনৰ ডাইনী অন্ধবিশ্বাসত এগৰাকী 50 বছৰীয়া মহিলাক নিৰ্মমভাৱে হত্যা একাংশ লোকৰ। প্ৰাণৰ ভয়ত বাকীচাত চুপ লৈ থকা অৱস্থাতে একাংশ উন্মাদ লোকে কুঠাৰ আৰু দাৰে ৰেপি ৰেপি হত্যা কৰে পুনিয়া ওৰাং নামৰ মহিলাগৰাকী। এই নৃশংস ঘটনা সংঘটিত হৈছে ওদালগুৰি জিলাৰ উত্তৰ ছয়াবস্তিত। পূজা পাঠ কৰো ভাঙি থৈ দিছে হিন্দু হয় পূজা কৰা ডাইনী থৈ জানে এইটো মানে উল্লেখযোগ্য যে এসপ্তাহ পূৰ্বে মৃত্যু হৈছিল হত্যাকাৰী জেমে খেৰিয়াৰ পিতৃ কিন্তু লোকজনৰ মৃত্যুৰ বাবে দায়ী কৰিছিল পুনিয়া ওৰাঙৰ পৰিয়ালক ইপিনে দুবছৰ ধৰি হত্যাকাৰী পৰিয়াল আৰু পুনিয়া ওৰাঙৰ পৰিয়ালৰ মাজত আছিল সংঘাত জেমে খেৰিয়াৰ পিতৃৰ বিয়োগৰ পিছত বৃদ্ধি পাইছিল সংঘাত তাৰ ফলস্বৰূপে সোমবাৰে নিশা প্ৰায় 50ৰ পৰা 60 জনীয়া এটা পৰিয়ালে পুনিয়া ওৰাঙৰ ঘৰত আক্ৰমণ কৰি লণ্ড ভণ্ড কৰে মন্দিৰ এইটো হৈছিলে এসপ্তাহ হৈ আছিল তো তাৰ দেউতা ঢুকাই গ'ল সিহঁতৰ এইটো কৰিছে নহয় আগৰ হৈ আছিল 2 বছৰমান হ'ল অঁ হিন্দু হয় পূজা কৰে এইটো কাৰণে তাক মাৰিম মাৰিম অঁ মাৰিম আগে চাই কাটিম মাৰিম কেইদিন গৈছিল 3 দিন দা কটাৰী লৈ কিনে এই ঘটনাৰ পিছৰে পৰা উত্তৰ ছয়াবস্তি গাঁৱত বিৰাজ কৰিছে চেপা উত্তেজনা উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ